হাগ্ৰামা মহিলাৰী ডাঙৰীয়া তেনেকুৱা কথাবিলাক কৈয়ে আজি 17 বছৰ ৰাজনীতি কৰিলে। তেখেতৰ যিটো ৰাজনীতি, ইয়াত নিজে কিবা এটা কাম কৰাৰ কথা নাথাকে। তেখেতে বেলেগক মানে আক্ৰমণ কৰা, বেলেগক বেয়াকে কোৱা, সেইটোৱে তেখেতৰ ৰাজনীতি কৰাৰ মূল মানে পন্থা। গতিকে হাগ্ৰামা মহিলাৰীৰ পৰা আপুনি বেলেগ কথা আশা কৰক। স্কুল কেনেকে বনাব, কলেজ কেনেকে বনাব, সমাজখন কেনেকে আগবাঢ়ি লৈ যাব, শান্তি প্ৰতিষ্ঠা কেনেকে কৰিব, আমাৰ বিভিন্ন এণ্টি ছ'চিয়েল যিবিলাক এক্টিভিটি, অসামাজিক পৰিৱেশৰ পৰা সমাজখন কেনেকে উদ্ধাৰ কৰিব, এইবিলাকৰ একো কথা শুনিবলৈ নাপায়। তেখেতৰ খালি কোনোবা বেলেগক টাৰ্গেট কৰা, বেলেগৰ প্ৰতি বেয়া কথা কোৱা, সেইটোৱে হাগ্ৰামাৰ ৰাজনীতি। চ' আজিৰ সময়ত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষখন বিশ্বগুৰু কৰিবলৈ আগবাঢ়ি গৈ আছে। আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমখন ভাৰতৰ ভিতৰত উন্নত ৰাজ্য হিচাপে গঢ় দিয়াৰ কাৰণে কাম কৰি আছে। ত' এনেকুৱা সময়ত আমিও বিটিআৰখন আগবাঢ়ি লৈ যোৱাৰ কাৰণে বিভিন্ন আঁচনি, বিভিন্ন প্ৰগ্ৰামবিলাক আমিও কৰি আছোঁ। চ' এনেকুৱা সময়ত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ যিটো সস্তীয়া ৰাজনীতি, ইয়াৰ কোনো জাগা নাই। গতিকে বিপিএফৰ আজি যিটো লম্ফ জম্ফ কৰি আছে, কেইদিনমান পিছত দেখাবলৈ পাব যে বিপিএফৰ দোকানটো 100% বন্ধ হৈ যাব। मोनसे गोनांथार फोसावनाय, बे खौराङा नोंथांनि थाखाय गोनांथि जागोन। गोनांथि खौराङा बेनोदि सिरांनि खाजलगाव SBI ब्रांचनि नांजाबनाय रोंगौथि गोनां डक्टर सुमिक देबजों लोगोसे माखासे डक्टर मोननो हानाय गंसे मोजां देहा फाहामग्रा SD क्लिनिक दङ। फै बिदिब्ला बे देहा फाहामसालियाव मा मा राहा मोननो हायो नायनि। डायबेटिसनि थाखाय फाहामथाय, सरासनस्रा सावस्रि फाहामथाय, बिखा बेरामनि सायाव फाहामथाय। नोंथाङा जुदि बेफोरबायदि बेरामजों भुगिनांदोंब्ला काजलगाव SD क्लिनिकआव थांनानै नायजाहैनो हागोन। नायजानायनि सम फुंबिलिनि 9 रिंगानिफ्राय सानजौफुनि 3 रिंगासिम आरो बेलासिनि 5 रिंगानिफ्राय मोनाबिलिनि 7 रिंगासिम नायजानो हागोन। नोंथाङा सुलाद लानो थाखाय 7002293924995468733636 जानबुं नम्बरआव सुलाद ला।